আপোনালোক সকলোটিকে নমস্কাৰ আৰু মৰম জনাই মই ৰুণুমণিয়ে এই কুঞ্জলতা ফুলেৰে আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আৰু মোৰ অন্য এটি ভিডিঅ'লৈও আপোনালোকক স্বাগতম জনাইছোঁ। আচলতে স্কুললৈ ওলাওঁতেই এই গছজোপাৰ ফুলবোৰ ইমান সুন্দৰকৈ ফুলি থকা দেখি মই অকণ ভিডিঅ' কৰি থৈছিলোঁ আৰু তাকে আপোনালোকৰ আগতো শ্বেয়াৰ কৰিলোঁ। নিশ্চয় গছজোপা আপোনালোকে সকলোৱে চিনি পায় আৰু ভাল লাগে, নহয়নে? আৰু আজি আচলতে মোৰ ভিডিঅ' কৰাৰ কোনো প্লেন নাছিল, কিন্তু আজি আমাৰ মানে ছেকেণ্ড ইভালুৱেশ্যনো স্কুলত চলি আছে আৰু আমাৰ মণ্ডল সমল কেন্দ্ৰৰ মাহেকীয়া সভাখনো আছিলে। গতিকে সভালৈ গৈ মনটো কিবা ভাল লগাত কিছু স্থিৰ চিত্ৰও লৈ থৈছিলোঁ আৰু সৰু সৰুকৈ দুই এটা ভিডিঅ'ও কৰিছিলোঁ, কিয়নো মনটো ইমান ভাল লাগি আছিলে তাকে আপোনালোকক দেখুৱাওঁ বুলি ভাবিলোঁ। আৰু মোৰ ভালেমানৰ অলপ মানে তেওঁলোকে অনুৰোধ কৰাৰ কাৰণেও মই ভিডিঅ'টি কৰিবৰ কাৰণে আগবাঢ়িলোঁ। গতিকে আপোনালোকে মোক এই ভিডিঅ'টি আঁকোৱালি ল'ব বুলি মই আশা ৰাখিলোঁ। আচলতে কি, আচলতে এখন মিটিং হৈ থাকিলে আমি বহু ভিডিঅ' কৰিব নোৱাৰোঁ, নহয়নে বাৰু? গতিকে মই সেয়েহে কিছু ফটোৱেই লৈছিলোঁ আৰু আজি ভিডিঅ'টোত মোৰ সৰহভাগ ফটোৰেহে মই আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ। তেন্তে চাই থাককচোন কিয়নো ইমান মনটো ভাল লাগিলে। আজি 12 বজাত বিদ্যালয় ছুটি দিছিলোঁ, তাৰ পাছতে বিদ্যালয় ষ্টাফৰ সৈতে একাপ চাহ খাই ল'লোঁ। এয়া আমাৰ মণ্ডল সমল কেন্দ্ৰৰ সভাখনি আৰম্ভ হ'ল আৰু ইয়াৰ আঁত ধৰিলে আমাৰ CRCC মহোদয় শ্ৰী ৰেডি শৰ্মাই, তেখেতে এয়া সভাৰ আঁত ধৰিছে। আৰু এয়া হৈছে আমাৰ গোলাঘাট চাউথ ব্লকৰ BO তথা আমাৰ ধনশ্ৰী মহকুমাৰ DI সন্মানীয় শ্ৰীযুত বৰ্মন তেৰণ ছাৰ। সভা চলি থকাৰ বাবে ভিডিঅ' কৰা হোৱা নাছিল, সেয়েহে ফটোৰে সভাখন আজি দেখুৱাবৰ বাবে স্থিৰ কৰিছোঁ। গতিকে মই আগতেও জনাইছিলোঁ আপোনালোকক, গতিকে চাই থাকক আজি সভাখন কেনেধৰণে পৰিচালিত হৈছিল। আৰু এয়া হৈছে আমাৰ এইটো এটা ডেমো ক্লাছ দি আছে পদুমণি মধ্য ইংৰাজী বিদ্যালয়ৰ অসীমজ্যোতি বৰা ছাৰে। তেখেতে কিনো কৈছে তাকে শুনোৱা হওকচোন। কিছুমান বস্তু আমি থাকাৰৰ দ্বাৰা আমি নিজেই সৃষ্টি কৰি আমাৰ ব্যৱহাৰৰ উপযোগী আৰু চাহিদা পূৰণ কৰিবৰ বাবে আমাৰ ব্যৱহাৰৰ সহজ লক্ষ্য হ'বৰ বাবে, আৰু কিছুমান বস্তু আমি প্ৰকৃতিৰ পৰা আপোনা আপুনি পাওঁ, তাক খালি অলপ আমি ঠিক কৰি পেলাই আমাৰ ব্যৱহাৰ উপযোগী কৰি দিওঁ। এতিয়া কোনবিলাক প্ৰকৃতিৰ পৰা পাওঁ, কোনবিলাক আমি নিজে সৃষ্টি কৰি লওঁ, সেই আঁবিলাক আমি প্ৰকৃতিৰ গৈ আছোঁ। এয়া BRP মহোদয় শ্ৰীযুত খিৰেণ কাকতি ছাৰ, তেখেতেও আমাৰ সভাত বহুতো গঠনমূলক বক্তব্য দাঙি ধৰে। আৰু এইবাৰ গুণোৎসৱত A+ পোৱা বিদ্যালয়সমূহক আজি আমাৰ ক্লাষ্টাৰৰ সম্বৰ্ধনা জনোৱা হয়। আৰু এয়া হৈছে তৰা পদুমণি প্ৰাথমিক বিদ্যালয়। আৰু এইখিনিতে জনাব বিচাৰোঁ, গোলাঘাট চাউথ ব্লকৰ আটাইকেইটা ক্লাষ্টাৰৰ ভিতৰতে সৰুপথাৰ টাউন ক্লাষ্টাৰে সৰহসংখ্যকে A+ পাই ব্লকটোলৈ সুনাম কঢ়িয়াই আনে। আৰু এইখন হৈছে আমাৰ বিদ্যালয় মোৰ সহকৰ্মীবৃন্দৰ সৈতে, আৰু এয়া পদুমণি প্ৰাথমিক বিদ্যালয়, আৰু এয়া হৈছে সৰুপথাৰ গাৰ্লছ হাইস্কুলৰ বাইদেউ। গতিকে এই সুযোগতে মই আমাৰ CRCC মহোদয়ক ধন্যবাদ জনাইছোঁ আমাক সম্বৰ্ধনা জনোৱাৰ বাবে।
আৰু এইটো কাৰণেতে আচলতে আজি আমাৰ মোৰ মনটো বহুত ভাল লাগিলে সভাখনত গৈ। আৰু এইখন হৈছে আমাৰ অভিনন্দন পত্ৰ, গতিকে আপোনালোকক মই ওচৰৰ পৰাই দেখুৱাই দিছোঁ। গতিকে এ প্লাছ পাবৰ বাবে এইবাৰ সক্ষম হোৱাত ইয়াত বহুতো আমাৰ সম্পূৰ্ণ বিদ্যালয়খনৰ পৰিচালনা সমিতি, মাতৃগোট তথা ছাত্ৰ ছাত্ৰীসকলৰ যথেষ্ট অৰিহণা আছে। তেওঁলোকৰ সহযোগিতা আমি এ প্লাছ পাবৰ বাবে সক্ষম হৈছোঁ আৰু ভৱিষ্যতলৈও যাতে এনেধৰণেৰে এ প্লাছ পাওঁ তাৰ বাবে আপোনালোকৰ আশীৰ্বাদ বিচাৰিছোঁ। আজি এই মোৰ ভিডিঅ'টি কেনে পালে লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু মই ৰুণুমণিয়ে পুনৰ এটি নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আকৌ আহি আছোঁ। তেন্তে আজিলৈ আহিছোঁ, ধন্যবাদ।